Kali kokai do eta duhat kiba elpinis eneke koi kiba kem koi koi thakibal dise mo thakilo apisor ama jibonor onko kaido thakile ami hulu ekeloge thakilu mo nelangke boli bhabiso yata handi paisu e gusi ao to ore boi malokta samo sabo no mo jamyo no bo yate noga pahade mo bilin hoi jam ধানবোৰ কাটি লৈ যোৱাৰ পিছত কেনেকে মানুহবোৰ এনেকে আগডোখৰ বানি বানি থৈ দিয়ে নৰাবোৰ এইটো বেলেগ এটা চিষ্টেম দেখিছো নব নগা পাহাৰ দেখিছনে এনেবোৰ ফুলগছ আকৌ ইমান ধুনীয়া লাগিছে আকৌ ইমান মজা পাইছো মই নবৌ এইটো মহাকাশ বহুত ভাল লাগিছে বহুত ভাল লাগিছে বেচা আৰু মানে ৰাতিখন ঘূৰি ফুৰিছিলে লৈ আহিলোঁ আৰু ভাল লাগিলে ভাল লাগিলে আপোনালোকো আহিব পাৰে নাম্বাৰ চাম্বাৰ দি দিছে এনেকৈ অত্যাচাৰ মাইকী অত্যাচাৰ খাই থাকিব নালাগে এনেকুৱা ঠাণ্ডাও নবৌ গাটো চেঁচা পৰি যায় এইবোৰ বোলে ফিটা লগাই দিছে নহ'লে বোলে তাত হ'ব বোলে নিদিয়ে হেনো তাৰপিছতে আৰু গজং গজংকৈ সোমাই গ'লোঁ ইমান ভাল লাগিছে নবৌ মোৰ নেযাওঁ নেযাওঁ লাগিছে ইমান ভাল পাইছোঁ ইমান ধুনীয়া ঐ এখন মই নেযামগৈ ঐ নবৌ আইও নবৌ ইমান ধুনীয়া যদিহে মই ইয়াতে বিলীন হৈ যাম ঐ নবৌ মই নেযামগৈ আৰু ঘৰলৈ এইটো নাখাইছে এইটো ঠিক আছে এনেকৈ হাৰি দিব এই নব মই নেজানো নেজানো এইজনী আকৌ সেইজনী নব ন এইজনী বেলেগ নব এই নব মোৰ নব মই নেজানো নেজানো যে মোৰ থাকিব মই ইমান ধুনীয়া ধুনীয়া যুদ্ধ সময়ত বোলে এইটো বজাই নব আমাৰ এইজনীক মই কৈছো নহয় এইডাল লৈ নবটোক মই কৈছো নহয় মোৰটো মই যদি দুফা কবি যদি এইটো আমাৰ এইজনী একে আৰু অকল খেংখেঙা থাকে মুখখন মেল খাই থাকে এজনী বাকো নবৌ দুখতে খাই দিছো অকণমান ইমান দুখ লাগিছে চবে দা কোঠাখন লৈ আছে দেখি ভয়ো খাইছো বাৰু কিন্তু কিবা এটা ভাল ভালো লাগিছে ঐ নবৌ মই ইয়াৰ পাহাৰতে বিলীন হৈ যাম নেকি মই নেযাওঁগে নেকি ঐ নবৌ ৰাখি দিবা দেই ল'ৰাটোক ভালকে ঠিক আছে।